নমস্কাৰ সোণালী ব্লগ ৱানলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, কুশলে আছে আৰু নিজৰ নিজৰ কামত ব্যস্ত আছে। আহক তেন্তে আজিৰ ব্লগটো আৰম্ভ কৰোঁ। আজি আকৌ এটা ৰেচিপি লৈ আহিছোঁ আপোনাৰ ওচৰলৈ, ভাবিছোঁ শ্বেয়াৰ কৰি দিওঁ। এই ৰেচিপিটো হৈছে মিঠা ভাতৰ ৰেচিপি, চুইট ৰাইচ বুলি যাক কয়। মই কেনেকৈ বনালোঁ তাকে দেখুৱাওঁ, বিৰাটেই সোৱাদ লাগে, সেই ভাবিলেও শ্বেয়াৰ কৰি দিওঁ। যদি যিবিলাকে খাই পোৱা নাই নিশ্চয় বনাই খাব। গুড়ি কৰি ল'ব পাৰে আৰু নতুবা অকণমান সময় মানে আধা ঘণ্টা সময়লৈ পানী দি ভিজাই থ'ব পাৰে। মই লগতে কৰি যাব পাৰি বনাই। আৰু এতিয়া কালাৰটো চেঞ্জ হৈছে দেখাই পাইছে আপুনি। এনেকৈ গুলি যাব, এনেকৈ মই প্ৰায় বনাম। এটা বা দুটা তাৰ হোৱালৈ মই পগাম মিঠাইখিনি। আৰু মিঠাইখিনি উতলিব ধৰিছে, উতল আহি আছে। আপুনি লাৰি চাব, মানে টাচ কৰি চাব, এয়া আঠা আঠা ভাৱ হ'লে হ'ব, আঠা হোৱাই নাই বৰ্তমানলৈ। মই এনেকৈ ধুনীয়াকৈ মিঠাইখিনি পগাই লৈছোঁ, একেবাৰে উতল আহিব দিছোঁ আৰু আঠা আঠা হ'ব দিছোঁ। তাৰপিছতে মই তুলি থ'ম। আপুনি ইচ্ছা কৰিলে নিদিবও পাৰে, মানে নগলোৱাকৈ মিহি মিহিকৈ কাটি লৈ ডাইৰেক্ট ভাতত পানী উতল আহি থাকোঁতে দি দিলেও হয়। তেনেকৈ কৰা নাই, মই এনেকৈ বনালে বেছি টেষ্টি লাগে, বিৰাটে ভাল লাগে। সেইকাৰণে চাওকচোন শেষলৈ যদি ভাল পায়। মই পগাই লোৱা মিঠাইখিনিৰ লগতে গাখীৰ একাপ দিলোঁ আৰু কম হোৱা যেন লাগি মই পানীও একাপ দিলোঁ। এইখিনি ভালকৈ লৰালিম। আৰু মই চাউলখিনি এবাটি জোখত লৈছিলোঁ বাবে মই বেছি মিঠাই দিয়া নাই। লগতে মই চাউলখিনি দিলোঁ আৰু কালাৰ আহিবৰ কাৰণে এচামুচ মই দেখিছে হালধি দি দিছোঁ। যদি ফুড কালাৰ থাকে তেতিয়াহ'লে ফুড কালাৰ দিব পাৰে। ফুড কালাৰ দিলে অৱশ্যে ভাতৰ ৰংটো ধুনীয়া আহে। আৰু এইটো মই ভাত খোৱা চাউলৰে মিঠা ভাত বনাইছোঁ, বৰা চাউল লোৱা নাই। বৰা চাউলেৰেও বনাব পাৰে। এই ভিডিঅ'টো যদি চাই কেনে পালে, যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এনেকৈ মই উতল আহিবলৈ দিম আৰু ঢাকনি ঢাকি মাজে মাজে ঢাকনি এৰুৱাই চাই থাকিম। এনেকৈ কেঁচাও হ'ব পাৰে, ভালকৈ লৰাই দিব, ধুনীয়াকৈ সিজিব আৰু পানীৰ পৰিমাণটো আপুনি নিজেই গম পাব বনালে। ৰন্ধাৰ টাইমত গৰম পানী অলৰেডি ৰাখিব, কম হ'লে ইয়াতে দি দিব পাৰিব। মই তেনেকুৱাই কৰিছিলোঁ, মানে মই তেতিয়া পানী দিয়া দেখিছিল, সেই পানীটো মই গৰম পানী দি দিছিলোঁ। আৰু এনেকৈ মই লৰাই দি মেলি ঢাকনি গুচাই এৰুৱাই 10 মিনিটৰ মূৰে মূৰে এনেকৈ চাই আছোঁ। পানী অলৰেডি শুকাইছে, আমাৰ ভাত হ'ব আৰু অকণমান সময় লাগে, বেছি সময় নালাগে। পানী শুকাব হৈছে আৰু 5 মিনিট সময় ঢাকি দিছোঁ পুনৰবাৰ। অলমষ্ট ডান হৈ গ'ল আমাৰ এয়া মিঠা ভাতৰ ৰেচিপি। কালাৰটো হালধি দিয়াৰ কাৰণে হালধীয়া কালাৰ আহিছে, ৰঙা দিব পাৰে, ফুড কালাৰ দিলে সেউজীয়া দিব পাৰে, যিকোনো নিজৰ ইচ্ছামতে। মই পিছে এই ৰেচিপিটো বিৰাটেই ভাল পাওঁ,
খাবলৈ বিৰাট সোৱাদ লাগে। আৰু মই বনোৱা ষ্টাইলত যদি আপোনালোকে বনাই পোৱা নাই তেনেকৈ বনাব, আৰু ইয়াতকৈও বেলেগকৈ বনাব পাৰে। ঘিচি দি চাউলটো ভাজি পেলাই বনাব পাৰে। তো মই অতি চিম্পল, ঘৰত যি আছে যেনেকৈ যি পাওঁ তাৰে মই এই ৰেচিপিটি দিবলৈ ট্ৰাই কৰিছোঁ চিম্পলভাৱে। গতিকে আজিৰ ভিডিঅ'টো ইমানতেই শেষ কৰিছোঁ। পিছৰ ভিডিঅ'ত পুনৰ লগ পাম। তেতিয়ালৈ বাই এভৰিওৱান।